নমস্কার বন্ধু বান্ধবীসকল, আজি আপোনালোকক লৈ যাম বিজেপিৰ এখন সভালৈ। সেই সভাত দেখিব সম্পূৰ্ণৰূপে চেয়াৰ খালী হৈ আছে, চকী একদম সম্পূৰ্ণ খালী। আচৰিত কি ইংগিত এইটো, বিজেপিৰ ইংগিত ভাল ইংগিত নহয় যেন লাগিছে। আহক সভাখনলৈ আপোনালোকক লৈ গৈছোঁ। সভাখনত আপোনাৰ দেখিলে আচৰিত হ'ব, চকী সম্পূৰ্ণৰূপে খালী হৈ আছে আৰু অজন্তা নেওগে আহি সম্পূৰ্ণৰূপে খালি চকীত লেকচাৰ দি গুচি গ'ল। আহক আপোনালোকক দেখাইছো সভাখন। নোযোৱা হৈছে শিৱসাগৰত বিজেপিৰ সভাত খালি চকী। খালি চকীৰ সন্মুখতে নিৰ্বাচনী প্ৰচাৰ কৰিছে এনেদৰে মন্ত্ৰীয়ে। তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছিল বিত্ত মন্ত্ৰীগৰাকীয়ে, আৰু নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ সভাত দেখিলে কেৱল খালি চকীহে নাই ৰাইজ। বিজেপিৰ সভালৈ জনতা নোযোৱা হৈছে। শিৱসাগৰৰ দৃশ্য এয়া। শিৱসাগৰত এনেদৰে শাৰী শাৰীকৈ খালী চকী আছে আৰু এই খালী চকীৰ সন্মুখতেই নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰীয়ে অজন্তা নেওগে। বিত্তমন্ত্ৰী অজন্তা নেওগে শিৱসাগৰত খালী চকীৰ সন্মুখতে এনেদৰে নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা গৈছে। বলিয়াঘাটৰ সতী ৰাধিকা স্মৃতি কলা কেন্দ্ৰত খালী চকীৰ সন্মুখতে ভাষণ দিবলগীয়া হ'ল অজন্তা নেওগে। তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছিল বিত্তমন্ত্ৰীগৰাকী, আৰু নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ বিত্তমন্ত্ৰীগৰাকী এনেদৰে খালী চকীৰ সন্মুখতে ভাষণ দিবলগীয়া এক পৰিস্থিতি হ'ল। মানুহৰ উপস্থিতি খুবেই সেৰেঙা, তেনে তাকৰ নাই বুলি ক'লেও হয়তো ভুল কোৱা নহ'ব। কেইজনমানহে মানুহ আছে আৰু এই এমুঠিমান মানুহৰ সন্মুখতে নিৰ্বাচনী প্ৰচাৰ চলালে, আৰু এনেদৰে শাৰী শাৰীকৈ খালী চকীৰ সন্মুখতে নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী অজন্তা নেওগে। সন্মুখত খালী চকীৰ সন্মুখতে ভাষণ দিলে অজন্তা নেওগে। আমাৰ হাতত দৃশ্যাংশ আছে, ভাষ্য আছে, দৰ্শকসকললৈ আগবঢ়াইছোঁ। আমাৰ পাৰ্টীৰ তপন গগৈ ডাঙৰীয়াই মনোনয়ন পত্ৰ দাখিল কৰাৰ পৰা আজিৰ দিনটোলৈকে জনসাধাৰণৰ অভূতপূৰ্ব সঁহাৰি, আৰু আমি দেখিছোঁ যে এইবাৰ গোটেই ভাৰতবৰ্ষতে মোদী ডাঙৰীয়া সপক্ষে এটা ঢৌ বলিছে, তাৰ বতাহে ইয়াতে শিৱসাগৰ জিলাখনলৈকে আহিছে। গতিকে আমি আশা কৰিছোঁ যে প্ৰাৰ্থী আমাৰ 3 লাখৰ অধিক গোটত তেখেত নিশ্চিতভাৱে বিজয় হ'ব। মোৰ প্ৰত্যাহ্বান কেনেকুৱা লাগিছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে কেনেকুৱা কৈছে? মইতো কংগ্ৰেছৰ কথাটো নাজানো তেওঁলোকে কি কৰিছে। মই এইটোৱে ক'ম যে তপন গগৈ ডাঙৰীয়া বিপুল ভোটত বিজয় হ'ব। কিমান ভোটত জয়ী হ'ব?